নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ অলমেডিটিভছ ইউটিউব চেনেললৈ। বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টোত মই ষ্টিমুলিভ চিৰাপৰ বিষয়ে আলোচনা কৰিম। এই ষ্টিমুলিভ চিৰাপটো কি কণ্ডিশ্যনত ব্যৱহাৰ কৰা হয়, এই চিৰাপটোত কি কম্পজিশ্যন আছে, কোনটো কোম্পানীয়ে মেনুফেকচাৰ কৰিছে, ইয়াৰ মূল্য কিমান, ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ কি বেনিফিটছ হ'ব আৰু আপোনাৰ কিবা ছাইড ইফেক্ট হ'ব নেকি, আদিৰ বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰিম। তো বন্ধু বান্ধৱীসকল, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধুসকল, ষ্টিমুলিভ চিৰাপটোৰ মূল্য হ'ল 159 টকা আৰু এই চিৰাপটো 200 ml পেক আছে। এই চিৰাপটো মেনুফেকচাৰ কৰিছে ফ্ৰেংকো ইণ্ডিয়ান ফাৰ্মাচিউটিকেল প্ৰাইভেট লিমিটেডে। ইয়াত থকা মূল কম্পজিশ্যনসমূহ হ'ল ইয়াতে আছে: এণ্ড্ৰগ্ৰাফিছ পেনিকলতা 60 mg, ইছলিপ্টো এলবা 100 mg, ফামেৰিয়া পাৰ্ভিফ্লৰা 100 mg আৰু আছে ফিলান্টাছ নিৰৰি 100 mg। বন্ধুসকল, এই ষ্টিমুলিভ চিৰাপৰ বেনিফিট সম্পৰ্কে আলোচনা কৰিম। এই ষ্টিমুলিভ চিৰাপ হৈছে আয়ুৰ্বেদিক ঔষধ। ইয়াতে কালামেক, ভৃংগৰাজ, ভুই আমলা আদি বনৌষধি ঔষধৰ দ্বাৰা প্ৰস্তুত কৰিছে। বন্ধুসকল, যিসকল লোকৰ খাদ্য খাবলৈ মন নাযায়, ভোক নালাগে, এনেকুৱা কণ্ডিশ্যনত এই চিৰাপটো ব্যৱহাৰ কৰিলে নিশ্চয় ঠিক হৈ যাব। আৰু যিসকল লোকৰ বদহজম আৰু দীৰ্ঘদিনীয়া কলেচিষ্টাইটিছ বেমাৰত ভুগি আছে, এনেকুৱা কণ্ডিশ্যনত এই চিৰাপটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল, ক্ৰনিক কলেচিষ্টাইটিছ বেমাৰ হৈছে পিত্তথলী খালী হোৱাৰ যান্ত্ৰিক বা শাৰীৰিক বিজুতিৰ ফলত হোৱা দীৰ্ঘদিনীয়া ৰোগ। এই বেমাৰত এই চিৰাপটো ব্যৱহাৰ কৰিলে নিশ্চয় আৰাম পাব। ইয়াৰ উপৰি এই চিৰাপে যকৃতক হেপাটটক্সিনৰ পৰা সুৰক্ষা প্ৰদান কৰে। বন্ধুসকল, যিসকল লোকৰ গেষ্ট্ৰাইটিছ বিভিন্ন বেমাৰৰ কাৰণে, যেনেকৈ আপোনাৰ বদহজম, কোষ্ঠকাঠিন্য, ভোক নলগা সমস্যা আদি তেনেকুৱা কণ্ডিশ্যনত এই চিৰাপটো ব্যৱহাৰ কৰা হয়। ইয়াৰ উপৰি বিষাক্ত হেপাটাইটিছ, ড্ৰাগছৰ দ্বাৰা হোৱা ৰোগ, যেনেকৈ আপোনাৰ এলকহলিক হেপাটাইটিছ আদি তেনেকুৱা কণ্ডিশ্যনত এডজান হিচাপে ব্যৱহাৰ কৰা হয়। বন্ধুসকলে এই ষ্টিমুলিভ চিৰাপটোৰ ড'জ বা সেৱনৰ বিষয়ে আলোচনা কৰিম। এই চিৰাপটো সাধাৰণতে ডক্তৰক দেখুৱাই ডক্তৰৰ পৰামৰ্শ অনুসৰি আপোনালোকে ব্যৱহাৰ কৰিব আৰু ব্যৱহাৰ কৰাৰ আগতে আপোনালোকে এই চিৰাপটো ভালদৰে জোকাৰি ল'ব আৰু এই চিৰাপটো কেতিয়াও আপোনালোকে অভাৰড'জ ব্যৱহাৰ নকৰিব। তো বন্ধুসকলে এই ষ্টিমুলিভ চিৰাপটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ কোনো ধৰণৰ ছাইড ইফেক্ট নহ'ব। এইটো সম্পূৰ্ণ ছেফ মেডিচিন হয়। যদি আপোনাৰ কোনো ধৰণৰ লক্ষণে দেখা দিয়ে, তেন্তে আপোনালোকে ডক্তৰৰ সৈতে পৰামৰ্শ কৰি ল'ব। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে, প্লিজ এটা লাইক কৰি দিব আৰু এই ষ্টিমুলিভ চিৰাপটোৰ বিষয়ে অধিক জানিবৰ কাৰণে আপোনালোকে কমেণ্ট কৰি জনাই দিব পাৰে। ধন্যবাদ।